নমস্কাৰ ৰাইজ, মই আজি আপোনালোকক পাটৰ কাপোৰ, যেতিয়া আমি পাটৰ কাপোৰ দোকানলৈ কিনিবলৈ পাটৰ কাপোৰ যেতিয়া আমি পাটৰ কাপোৰ দোকানলৈ কিনিবলৈ যাওঁ, তেতিয়া আমি কাপোৰযোৰ কেনেকৈ, কাপোৰযোৰ অৰিজিনেল হয়নে নহয়, পিয়'ৰ একদম বিশুদ্ধ পাটৰ কাপোৰ হয়নে নহয় সেইটো চিনাক্ত কৰণ কৰিব পাৰোঁ, সেইটোৰ ওপৰত মই এটা আপোনালোকলৈ ভিডিঅ' এটা আগবঢ়াম। সেইকাৰণে আপোনালোকৰ মাজত আহিলোঁ। অৱশ্যে আমাৰ অসমীয়া মানুহখিনি প্ৰায় মানুহৰে পাটৰ কাপোৰলৈ কিনিবলৈ গৈ যেতিয়া দোকানলৈ যাওঁ কিনিবলৈ, যেতিয়া আমি মানে দোকানীবোৰে আমাক ঠগে, কাপোৰযোৰ আচলতে পাট বুলি কৈ পেলাই পাটৰ লগত কিবা বেলেগ সূতা মিক্স থকা কাপোৰ এযোৰ আমাক দি পঠিয়ায়, বা আজিকালি যিটো টচ কাপোৰ ওলাইছে, টচৰ কাপোৰ দিশৰ সূতাটো পলিষ্টাৰ দিয়ে, তাতে বোৱা সূতাটো মানে যিটো বাণী সূতাটো টচ কালাৰটো বুই দি পেলাই আমাক তেনেকৈও মানে টচ কাপোৰ বুলি আমাক দি পঠিয়ায়। কথা হৈছে কি, এতিয়া আমি আজি মই এইটোকে হেৰি কৰিম যে কাপোৰযোৰ আমি কেনেকৈ চিনাক্তকৰণ কৰিম, পাটৰ কাপোৰযোৰ দিঘে বাণী তাত পাতেই আছেনে নে তাত অন্য কিবা সূতাও আছে, মানে চিন্থেটিক কিবা সূতা বা একেবাৰে কম কোৱালিটি নথকা কিবা মানে পলিষ্টাৰ প্লাষ্টিক টাইপৰ কিবা সূতা আছেনে। আমি এতিয়া কি কৰিব লাগিব, কাপোৰ এযোৰ আমি যেতিয়া দোকানলৈ যাওঁ, আমি কাপোৰযোৰ লোৱাৰ আগত, কাৰণ পাটৰ কাপোৰ এযোৰৰ সাধাৰণতে দাম ভালেখিনি হয়, আৰু মই যিহেতু এই ব্যৱসায়টোৰ লগত ভালেমান দিনৰ পৰা জড়িত, সেইসকলে সেইকাৰণে মই ভাবিলোঁ যে এইটোৰ ওপৰত এই কাপোৰযোৰ কেনেকৈ চিনাক্তকৰণ কৰিব পাৰি সেইটো আপোনালোকক একদম খুব ইজি ছিষ্টেমত, খুব সহজ ছিষ্টেমত আপোনালোকে কেনেকৈ চিনাক্তকৰণ কৰিব পাৰিব সেইটোৰ ওপৰত মই অলপমান কম, বা আপোনালোকক জনাই দিয়াটো মোৰ অলপ দায়িত্ব বুলি ভাবিলোঁ। এতিয়া আমি দোকানখনলৈ গৈ আমাৰ প্ৰথম কথাটো হৈছে কি, আমি যিমান দূৰ আপোনালোকে পাৰে ৰেডি কৰি থৈ দিয়া, মানে দোকানত মেখেলা চাদৰ ৰেডি হৈ থকা কাপোৰ এযোৰ আপোনালোকে নিকিনিব। প্ৰথমতে কি কৰিব, কাপোৰযোৰ একদম চিলাই নকৰা ৰ, মানে ধৰক শালৰ পৰা কাটিছে, চব এনেকুৱা, এই কাপোৰযোৰ দেখিছে নহয়, এইখন মানে মেখেলা হয়, এইখন আমি চিলাই কৰা নাই, সেইখন আমাৰ ৰেডি নকৰা কাপোৰ। গতিকে ইয়াত সুবিধাটো কি জানেনে, ইয়াৰ পৰা আমি প্ৰথমতে এনেকৈ এডাল বা দুডাল আমি সূতা উলিয়াই ল'ম এনেকৈ দেই, আপোনালোকে নিজেও উলিয়াই ল'ব পাৰে, নহয় দোকানীকো আপুনি এইটো কৰিবলৈ ক'ব পাৰে, বা তেওঁলোকে সেইটো কৰি দিব লাগিব। তাত এটা আপোনালোকে মানে জুইৰে, মই ইয়াতে মানে কেণ্ডেলত জ্বলাই দেখুৱাই দিছোঁ বস্তুটো, এনেকৈ আপোনালোকে কি কৰিব, সূতা এনেকৈ অকণমান উলিয়াই লৈ এনেকৈ জুইখিনিত আপোনালোকে এনেকৈ পুৰি চাব দেই। দেখিছে নহয়, এইটো হৈছে একদম অৰিজিনেল পিয়'ৰ পাট, আৰু এই সূতাটো যে এনেকৈ পুৰাৰ পিছত এনেকৈ আপোনাৰ সূতাটো এনেকৈ দেখিছে নহয়, এইটো ছাই হৈ যাব, পুৰা ছাই, একদম ছাই হৈ গ'ল দেই। আৰু ইয়াৰ পিছত আপোনালোকে যদি পাৰে সেই কাপোৰখনৰ দিশত যিটো সূতা থাকিব তাতো অকণমান পুৰি এনেকৈ চাবলৈ চেষ্টা কৰিব, একেই দিশটোতো তেনেকৈ ছাই হৈ যাব। এইবাৰ কথা হৈছে আপোনালোকে পলিষ্টাৰ কেনেকৈ চিনিব সেইটো কথা, আৰু আমাৰ এইখন হৈছে পলিষ্টাৰৰ কাপোৰ, এই কাপোৰখন হৈছে পলিষ্টাৰৰ কাপোৰ। মোৰ কেণ্ডেলডাল নুমাই গ'ল বাৰু, জ্বলাই দি আছোঁ। এইখন যে দেখিছে, এই কাপোৰখন মানে পলিষ্টাৰ কাপোৰ, কিন্তু আপোনালোকে এই দেখিছে নহয়, ইয়াত কাপোৰখন একদম আপুনি মানে ফটোত ধৰিব নোৱাৰেই, আৰু বিশেষকৈ চুই চাইলেও মানে পটকৈ ধৰিব নোৱাৰে এইখন যে পাটৰ কাপোৰ নহয়, যদি নকয়, কিছুসংখ্যক মানুহে পাৰে বেলেগ কথা, কিন্তু বহুতে নোৱাৰে। এতিয়া ইয়াত আকৌ কাপোৰখনত কি, দিশটোতহে পলিষ্টাৰ সূতা আছে, অকল বাণীটো ইয়াত পাট আছে, গতিকে মই দিশৰ পলিষ্টাৰ, দিশটোত যে পলিষ্টাৰ আছে, পলিষ্টাৰ সূতাটো কেনেকৈ চিনিব পাৰিব মই সেইটোহে আপোনালোকক দেখুৱাই দি আছোঁ।
বাণীটো যিহেতু নাই, কিন্তু দীঘেবাণী একেই হেৰি হ'ব, যেনেকে পাতত পুৰি দিয়াতে ছাই হৈ গৈছিলে, ইয়াতো দীঘেবাণী একেই হ'ব। এইখিনি দীঘ সূতা দেই, এইখিনি হৈছে পলিষ্টাৰ সূতা। আমি ইয়াৰ দীঘটো আমি ইয়াতে এনেকে জুইত আমি হেৰি কৰি দিলোঁ, দেখিছে নহয়। এইখিনি বস্তু যেতিয়া জুইত আমি এই পলিষ্টাৰডাল পুৰি দিলোঁ, এই আমাৰ যিটো আগত আগত যেনেকুৱাকৈ আমাৰ পাতৰ সূতাখিনি পুৰি দিওঁতে যেনেকৈ এনেকৈ হাতেৰে মোহাৰি দিওঁতে ছাই হৈ গৈছিলে, ইয়াত কিন্তু ছাই হোৱা নাই, দেখিছে নহয়। ইয়াত ছাই হোৱা নাই পূৰা। যেনেকৈ আমি প্লাষ্টিকৰ পলিথিন বা যিকোনো প্লাষ্টিক এটা যেতিয়া জুইৰে জ্বলালে যেনেকুৱা এনেকৈ আঠা লাগি ধৰে, যে আঠা এটা হৈ যায়, মানে যদি প্লাষ্টিকৰ যিকোনো সামগ্ৰী যদি আমি জুইৰে এনেকৈ জ্বলাই দিওঁ, তেতিয়া এনেকৈ আঠা হৈ ধৰে, আঠা লাগি ধৰে। মানে এইটো মানে চিন্থেটিক যিবোৰ ধৰণে প্লাষ্টিকৰ সামগ্ৰী, এইটো সেই পলিষ্টাৰটো ঠিক একেটাই বস্তু, এটা প্লাষ্টিকৰ পৰা বনোৱা সূতা। গতিকে এইটো ঠিক একদম প্লাষ্টিক যেনেকুৱা হয়, এইটো প্লাষ্টিকৰ দৰে হৈ থাকিব, দীঘৰ ক্ষেত্ৰতো হ'ব, বাণীৰ ক্ষেত্ৰতো হ'ব। গতিকে দীঘেই বাণী এইটো এনেকৈ আপোনালোকে পুৰি চাব, চাই এনেকৈ হাতত মোহাৰি দিব, তেওঁলোকে যদি পুৰি যদি ছাই হৈ গৈছে ধুনীয়াকৈ, সেই সেই সূতাটো, সেই কাপোৰখনৰ সূতাটো জানিব এই সূতাটো অৰিজিনেল পাৰ্ট হয়। আৰু এনেকৈ যদি আপোনাৰ সূতাখিনি একদম লাৰু হয়, একদম প্লাষ্টিকৰ নিচিনা হৈ গৈছে, সেইটো জানিব পলিষ্টাৰ সূতা। গতিকে ৰাইজ, আপোনালোক একেবাৰে যিটো সহজ পদ্ধতি পাটৰ কাপোৰ চিনাক্তকৰণ কৰাৰ, সেইটো আপোনালোকক বুজাই দিলোঁ। আৰু ইয়াৰ পিছত মই আকৌ ভিডিঅ' বনাম, আপোনালোকে মুগাৰ কাপোৰ কেনেকৈ চিনাক্তকৰণ কৰিব, তেনেকুৱা ধৰণৰ বেলেগ বেলেগ ভিডিঅ' বনাম। আৰু আজিলৈ আহিলোঁ, নমস্কাৰ।